উখল মাখল ৰূপহী মহাবিদ্যালয় 40খন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক আদৰাৰ প্ৰস্তুতি। নগাঁৱৰ ৰূপহী মহাবিদ্যালয়ত অনুষ্ঠিত হ'ব গুৱাহাটী বিশ্ববিদ্যালয়ৰ অন্তৰ্গত অন্তৰ মহাবিদ্যালয়ৰ কাবাডী প্ৰতিযোগিতা। এইলৈ এতিয়া প্ৰস্তুতি আৰম্ভ হৈছে মহাবিদ্যালয়খনত। অহা 8, 9 আৰু 10 ফেব্ৰুৱাৰী তিনিদিনীয়া কাৰ্যসূচীত অনুষ্ঠিত হ'বলগীয়া প্ৰতিযোগিতাখনৰ বাবে আটক ধুনীয়াকৈ সজাই তোলা হৈছে মহাবিদ্যালয়খন। উল্লেখযোগ্য যে এই প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিব গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত 40খন মহাবিদ্যালয়ৰ কাবাডী দলে। আনহাতে প্ৰতিযোগিতাখনত নিজৰ মহাবিদ্যালয়ৰ কাবাডী দলটোক বিজয়ী কৰোৱাৰ বাবে এতিয়া কঠোৰ অনুশীলনত ভৰ্তি হৈছে ৰূপহী মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল। ৰূপহীৰ পৰা চেলিবালি, নিউজ 24 নৰ্থ ইষ্ট।